নমস্কাৰ স্মাৰ্ট নেক্সৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ নৱেম্বৰ মাহৰ দহ তাৰিখে হৈ যোৱা আছাম টেট টু থাউজেণ্ড নাইণ্টিনৰ যিসকলে পৰীক্ষাত উত্তীৰ্ণ হৈছিলে তেওঁলোকৰ কাৰণে লৈ আহিছোঁ এটা ভাল খবৰ এতিয়ালৈকে তেওঁলোকে মাৰ্কশ্বীট পোৱা নাছিলে কিন্তু এতিয়া অফিচিয়েল ন'টিফিকেশ্যন ওলাই গৈছে মাৰ্কশ্বীট বিতৰণ কৰাৰ কাৰণে এইখন চাওক এইখন হৈছে অফিচিয়েল ন'টিফিকেশ্যন সাত তাৰিখ অৰ্থাৎ আজি এইখন ন'টিফিকেশ্যন ওলাইছে এইখন প্ৰতি হৈছে সমগ্ৰ শিক্ষা অসমৰ মিছন ডাইৰেক্টৰ চেমছাৰ সিং ডাঙৰীয়াই সকলো জিলাৰ ডিষ্ট্ৰিক্ট মিছন কৰ্ডিনেটৰলৈকে পঠিয়াইছে ইয়াতে ছাবজেক্ট লিখিছে ডিষ্ট্ৰিবিউশ্যন অৱ মাৰ্কশ্বিট অফ টেট এলিমেণ্টেৰী হেল্থ অন টেন নৱেম্বৰ টু থাউজেণ্ড নাইণ্টিন ইয়াতে ডিষ্ট্ৰিক্ট মিছন কৰ্ডিনেটৰসকলক কৈছে এছ এম অ' অৰ্থাৎ ষ্টেট মিছন অফিচ সমগ্ৰ শিক্ষা অসমৰ পৰা দুহেজাৰ ঊনৈছ চনৰ দহ নৱেম্বৰ তাৰিখে হৈ যোৱা পৰীক্ষাৰ যিসকল কেণ্ডিডেট কোৱালিফাই হৈছে তেওঁলোকৰ চাৰ্টিফিকেটসমূহ কালেক্ট কৰিবৰ কাৰণে কৈছে আৰু এখন ফৰ্মেট দিছে এইখন ফৰ্মেট এই ফৰ্মেটত তেওঁলোকে ৰেকৰ্ড ৰাখিব লাগিব আৰু ইয়াতে কৈছে যে মাৰ্কশ্বিটসমূহ বিতৰণ কৰিব লাগিব দহ ফেব্ৰুৱাৰী দুহেজাৰ বিছৰ পৰা ওঠৰ ফেব্ৰুৱাৰী দুহেজাৰ বিছৰ ভিতৰত বিতৰণ কৰাৰ সময়ত এডমিট কাৰ্ড আৰু আইডেণ্টিটি কাৰ্ড বিচাৰিব লাগিব গতিকে আপোনালোকৰ মাৰ্কশ্বিটসমূহ আপোনালোকে দহ তাৰিখৰ পৰা ওঠৰ তাৰিখৰ ভিতৰত ষ্টেট মিছন অফিচৰ পৰা কালেক্ট কৰি ল'ব পাৰিব ধন্যবাদ